অনিশ্চয় শিপাঝৰৰ ঘটনাক লৈ বৰ্তমান চাঞ্চল্য অব্যাহত আছে আৰু এগৰাকী যুৱতী মহিলাৰ মৃতদেহ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হোৱাৰ পিছতেই সমগ্ৰ ঘটনাক লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কিন্তু এতিয়া পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু উল্লেখ কৰিব লাগিব গাঁৱৰ ৰাইজে এতিয়া ৰাইজমেল পাতি যিগৰাকী আচলতে দুষ্কৃতিকাৰীক অতি শীঘ্ৰেই গ্ৰেপ্তাৰ কৰাৰ আহ্বান জনাইছে লগতে উল্লেখ কৰিব লাগিব যে যুৱতী বা মহিলাগৰাকীৰ যি মৃতদেহ পৰিচয় এতিয়ালৈ কিন্তু উদ্ধাৰ হোৱা নাই আৰু সমগ্ৰ ঘটনাৰ লৈ আমি কথা বলাৰ চেষ্টা কৰিম গাঁও প্ৰধান আছে আসলে এগৰাকী যুৱতী মহিলা সন্দেহ কৰা হৈছে মহিলা বুলি সন্দেহ কৰা হৈছে প্ৰায় 28-29 বছৰমান বয়সৰ এতিয়া মৃতদেহটো আমি চিনাক্ত কৰিব পৰা নাই গাঁৱৰ কোনো ব্যক্তি এটো ধৰ্ষণ কৰি হত্যা কৰাৰ সন্দেহ কৰিছে হেতু এতিয়ালৈকে ক'ব পৰা হোৱা নাই হয় এটা ওচৰপাজৰ কোনো কাৰো ঘটনা নহয় নেকি ওচৰ মানুহ নহয় অচিনাকি হয় এই গটিকে জৰাতি মিটৰটো উদ্ধাৰ কৰি পুলিচ বিভাগখনে লৈ যায় এতিয়া অনুসন্ধান চলি আছে জৰাতি প্ৰায় 2-3 বজালৈকে তেওঁলোকৰ অনুসন্ধান চলাই আছে ইঘৰ হিঘৰ কৰি গৈ কেনে তাৰ এতিয়া বৰ্তমান থানাত গাঁও প্ৰধান হিচাপত ওচৰ কোনোবা লোক নিৰ্দেশ হোৱা কিবা খবৰ নাই নাই তেনেকুৱা কোনো খবৰ নাই কোনো নিৰ্দেশ তেনেকুৱা খবৰ নাই হয় এতিয়া গাঁৱৰ ৰাইজে ৰাইজমেল পাতিছে গাঁৱৰ ৰাইজৰ এটাই কথা হ'ল কিশোৰ কলিতা এজন সহজ সৰল ব্যক্তি গতিকে তেখেত যাতে এনেকুৱা এটা গঢ়িত কামত জড়িত থাকিব পাৰে গাঁৱৰ ৰাইজে মানি ল'ব পৰা নাই সেয়েহে গাঁৱৰ ৰাইজে দাবী উত্থাপন কৰিছে যে পুলিচ প্ৰশাসনে যাতে প্ৰকৃত অনুসন্ধান কৰি প্ৰকৃত দুখীক কৰাক্ত কৰিব পাৰে হেতু আশা কৰিছে এতিয়া মৃতদেহটোৰ অৰ্ধগলিত কিমান দিন আগৰ কিবা অনুমান কৰিছে নেকি প্ৰায় অনুমান কৰা হৈছে 10-15 দিন এনেকুৱা হয়তো হ'ব পাৰে হয় নিশ্চয়কৈ আমি দেখুৱাইছো যে ৰাইজমেল পাতিছে ৰাইজে সমগ্ৰ ঘটনাৰ উচিত তদন্ত হোৱাটো বিচাৰিছে যিহেতু কিশোৰ কলিতা নামৰ এজন লোকৰ বাসগৃহৰ আচলতে শৌচাগাৰৰ টেংকিত মৃতদেহটো বস্তাৰে মেৰিয়াই থকা অৱস্থাত উদ্ধাৰ হৈছিল আৰু ইয়াৰ পিছতেই ৰাইজে এতিয়া ৰাইজমেল পতা দেখিবলৈ পোৱা গৈছে আমি কথা বলি চেষ্টা কৰিম ৰাইজমেল পাতিব লগা হৈছে সাংঘাতিক ঘটনা সংঘটিত হৈছে মৃতদেহটো পৰিচয় উদ্ধাৰ কৰাই নাই এতিয়ালৈকে নাই কিন্তু ধৰ্ষণ কৰি হত্যা কৰা বুলি এটা অভিযোগ আমি এইবিলাক কথা নাজানো যিহেতু বস্তুটো আমি আগত জ্ঞাতই নহয় কিছু কৰি ঘৰত ধৰা পৰা পিছত জ্ঞাত আজি মোটামুটি যোৱাকালি 8টা বজাৰ পৰা আজি ইমান সময়লৈকে আমি যিখিনি জানিছোঁ দেখিছোঁ বিচাৰিছে আমি বিচাৰিছোঁ মানে কিছু কলিতা আচলতে এই তেওঁ কলিতা নিৰুদ্দেশ আৰক্ষী তদন্তত ওলাব কিন্তু সমগ্ৰ ঘটনাক লৈ আৰক্ষী উচিত তদন্ত হোৱাটো আমিতো সেই বিষয়টোত লাগে প্ৰশাসনে এই বিষয়টোত সম্পূৰ্ণ তদন্ত কৰি উচিত তদন্ত কৰি দোষী শাস্তি প্ৰদান কৰিব লাগে নিশ্চয়কৈ পৰিচয় উদ্ধাৰ হোৱাৰ লগতে আচলতে যিগৰাকী যোনে এই ঘটনা সংঘটিত কৰিছে সেইসকলক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি দিয়াৰ কাৰণে ৰাইজে এক আহ্বান জনাইছে যাৰ কাৰণে এক ৰাইজমেল পাতি আৰক্ষীক আচলতে দাবী উত্থাপন কৰিব বিচাৰিছে দাদা আপোনাৰ ওচৰলৈকে আহিছোঁ অকণমান থিয় হ'ব বস্তাত ভৰাই থোৱা যুৱতী বা নাই মুখমণ্ডল বস্তাটো ঢাকি ৰাখিছে মুখমণ্ডল ঢাকি ৰাখিছে আৰু যিহেতু এটা টেংকত ভৰাই থৈছে টেংকত ভৰাই থোৱাৰ এটা অংশ টেংকত ডুবি আছে এটা অংশহে ভৰিখিনিহে ওলাই আহি আছে ঠাণ্ডাৰ দিন গতিকে গলিত হওঁতে সময় লাগিছে কিমান দিন আগত হ'ব পাৰে সেইটো ধাৰণা কৰিব নোৱাৰি কাৰণ মৃতদেহ ফুলি গৈছে সম্পূৰ্ণৰূপে কিশোৰ কলিতাই যেতিয়া মলত্যাগ কৰিবলৈ শৌচালয়ত যোৱা নিশা 8মান বজাত প্ৰৱেশ কৰি তেওঁ পানী ঢালে পানীৰ চাপত টেংকত জমা হৈ থকা গেছখিনি বাহিৰ হৈ আহিছে তেতিয়াই কিশোৰ কলিতাই গম পাইছে যে ইটো দুৰ্গন্ধ নিশ্চয় কোনোবা কিবা মৰাহৰ বুলি পেলাই তেওঁ ক'ৰবাৰ হাঁহ পাৰ ছাগলী বুলি তেওঁ বাৰীখনত বিচাৰি ফুৰিছে তাৰপিছত তেওঁ টৰ্চেৰে দেখা যায় তেওঁ টেংকৰ ঢাকনিৰ এটা অংশ শ্লিপ কৰি আছে অৰ্থাৎ ঠেলি আঁতৰাই দিয়া আছে তেতিয়া তেওঁ কিয় এনেকুৱা হৈছে বুলি টৰ্চ মাৰি দেখা যায় ভৰি ওপৰলৈ উঠি আছে এতিয়া সমগ্ৰ ঘটনাৰ কি হোৱাটো তদন্ত ভালদৰে হোৱাটো বিচাৰিছে সমগ্ৰ ঘটনাৰ তদন্তটো ক্ষীপ্ৰতাৰে উচিতভাৱে হোৱাটো বিচাৰোঁ এই ক্ষেত্ৰত পুলিচ প্ৰশাসনত অনুৰোধ জনাইছোঁ তেখেতসকলে ক্ষুদ্ৰাতি ক্ষুদ্ৰমভাৱে অতি ক্ষীপ্ৰতাৰে উচিতভাৱে দৰকাৰ হ'লে অকণমান সময় ল'ব পাৰে প্ৰকৃত দুখীক কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান নকৰিলে সেই দুখীয়ে এনে কাৰ্য পুনৰ কৰিবলৈ সমৰ্থ হ'ব আমাৰ সন্দেহটো এতিয়া খনিভূত হোৱা নাই কিন্তু আমিও সেই বিষয়ত যেহেতু আমি যোৱা নিশা 11 বজালৈকে মন্দিৰত আছিলো ৰাতিপুৱা আমি বিষয়খিনি আমি সম্পূৰ্ণৰূপে আয়ত্ত কৰিছো আমিও অকণমান অন্বেষণ কৰিম ৰাইজৰ পিনৰ পৰা কিছু সংখ্যক ব্যক্তিয়ে কিন্তু এতিয়ালৈ আমি এটু যে কোনোবাই কোৰিয়ানি পৰিকল্পিতভাবে কৰিছে এটু কথা নিশ্চিত বুলি ৰাইজ অবগত আপোনালোক আজি ধৰ্ষণ কৰি ধৰ্ষণত এটা কথা সিদ্ধান্ত কৰিছো যে কিশোৰ কলিতা এগৰাকী আসলতে উল্লেখ কৰিব লাগিব যে সমগ্ৰ ঘটনাক লৈ বৰ্তমানো চাঞ্চল্য বিৰাজ কৰি আছে যি বানেইকুছি গাঁৱৰ ৰাইজে ৰাইজমেল পাতি সমগ্ৰ ঘটনাৰ উচিত তদন্ত হোৱাটো বিচাৰিছে যেহেতু এগৰাকী মহিলাৰ মৃতদেহ কিশোৰ কলিতা নামৰ এখন ঘৰৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল অর্ধগলিত অবস্থাত কিন্তু সমগ্র ঘটনা হত্যাকাণ্ড হওয়া বলে সন্দেহ প্রকাশ করেছে যেহেতু বস্তাত ভরাই মৃতদেহটো শৌচাগর টেঙ্গিত পেলাই থৈ দিয়া হয়েছিল সমগ্র ঘটনা বর্তমান আরক্ষী তদন্ত অব্যাহত রাখিছে কিন্তু এতিয়ালৈ পুলিশে উদ্ধার কৰিবলৈ সক্ষম নাই বা কোনো লোক এতিয়ালৈকে গ্ৰেপ্তাৰ বা আটক কৰিবলৈ সক্ষম হোৱা নাই পাথৰিঘাট আৰক্ষী।